Aku nunggu di situ. Aqui é o
ঘর ইয়াতে এই আছে শ্রীময় পেট্রোল কেউ গাড়ি তিনটামান আহে বন্ধ কৰিব লাগে এটা বজাৰ পৰা কাৰ ভিডিঅ' চালে ৰাতি ৰাতি ঘূৰি আছে এতিয়া চালে যাবে কালি সিঙে শৰীৰত নহয় কালি সিঙে শৰীৰ ঘূৰি আছে ইমান ৰাতি লাগে কালি সিঙাটো শৰীৰত ধৰণে নাই টাউনৰ পৰা খেতি ভাল কৰি দিয়া কথা কৈছে অলপ বুজিব দিনা চলে